মমতা ব্যানার্জিলৈ মুখ্যমন্ত্রীৰ পত্র আদরণীয় দিদি সম্বোধনেৰে পশ্চিমবঙ্গৰ মুখ্যমন্ত্রী মমতা ব্যানার্জীক সম্বোধন বিষয় তিনিচুকীয়াৰ ছাত্র ফাইজান আহমেদৰ মৃত্যু ফাইজান আহমেদৰ মৃত্যুক লৈ তুংগত আছে চৰ্চা ন্যায় বিচাৰি ফাইজানৰ মাতৃয়ে দিন ৰাতি কৰিছে একাকাৰ এতিয়া মুখ্যমন্ত্ৰীয়ে শেষ ভৰসা দুৰ্ভগীয়া মাতৃগৰাকীৰ শেহতীয়াকৈ দ্বিতীয় মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছতে ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল হৈছে প্ৰমাণ হৈছে ফাইজানৰ নৃশংস হত্যাৰ তথ্য দ্বিতীয় মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পাতে পাতে আছে মেধাবী ছাত্ৰ ফাইজানক হত্যাৰ অকথিত দস্তাবেজ ইয়াৰ পিছতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 17 জুনত মমতা বেনাৰ্জীলৈ লিখিলে পত্ৰ ফাইজান হত্যাৰ CBI তদন্তৰ দাবী জনাইছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই হত্যাকাণ্ডৰে জড়িত কঠোৰ শাস্তিৰ পোষকতা মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ CBIৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ অনুৰোধ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী মুখ্যমন্ত্ৰীক অশেষ ধন্যবাদ জনাইছোঁ তেওঁ যে ইমান সোনকালে মোৰ অনুৰোধ ৰক্ষা কৰি মোক এখন মমতা বেনাৰ্জীলৈ চিঠি পত্ৰ প্ৰেৰণ কৰিছে তাৰ বাবে অশেষ ধন্যবাদ তেখেতক আৰু মমতা বেনাৰ্জীলৈ এখন চিঠি পঠিয়াইছে যদি মমতা বেনাৰ্জীয়ে তেখেতৰ কথা ৰক্ষা কৰি CBIয়ে তদন্ত দিয়ে তেনেহ'লে হয়তো মই ন্যায় পাম মোৰ পুত্ৰই ন্যায় পাব উল্লেখযোগ্য যে দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ মতে মূৰত চোকা অস্ত্ৰৰে আঘাত কৰা হৈছিল ফাইজানক মূৰত আৰু ডিঙিত চুৰিৰে আঘাত কৰা হৈছিল আটাইতকৈ আশ্চৰ্যকৰ কথাটো হ'ল পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত ফাইজানৰ ডিঙিত গুলীচালনা কৰা হৈছিল এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ অহাৰ পিছত ন্যায় লাভৰ আশা দেখিছে ফাইজানৰ মাতৃয়ে 2022 চনৰ 14 অক্টোবৰত IIT খড়গপুৰৰ হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ মৃতদেহ IIT খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান আহমেদ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ IIT খড়গপুৰৰ হোষ্টেলত মৃত্যু হৈছিল ফাইজানৰ আত্মহত্যাৰ ৰূপ দি ঘটনাক গাব দিব বিচাৰিছিল কৰ্তৃপক্ষই প্ৰথম মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনতো হেৰ ফেৰ কৰা হৈছিল প্ৰকৃত সত্যৰ খড়গপুৰ আৰক্ষীয়েও আত্মহত্যাৰ ঘটনা বুলিয়েই প্ৰতিপন্ন কৰাৰ চেষ্টা কৰিছিল কিন্তু আত্মহত্যাৰ থিয়ৰীত পতিয়ন নগ'ল ফাইজানৰ মাতৃ ফাইজানৰ মাতৃ শৰণাপন্ন হ'ল কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিয়ে তাৰ পিছতে কবৰ খান্দি মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেনচিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ SIT গঠন কৰি তদন্তৰ নিৰ্দেশ দিছিল কলকাতা উচ্চ ন্যায়ালয়ে আনকি হোষ্টেলৰ কেইবাজনো অভিযুক্ত ছাত্ৰৰ নাৰ্কো টেষ্ট কৰাৰ বাবেও নিৰ্দেশনা দিছিল ন্যায়ালয়ে এই দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ পিছতে IIT খড়গপুৰ কৰ্তৃপক্ষ আৰু খড়গপুৰ আৰক্ষীৰ SIT-য়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মাতৃয়ে কোনে আৰু কিয় মাৰিলে মই তেওঁ সেই মানুহজনক কওঁতেহে হাইকৰ্টেহে তেওঁক কি বিচাৰি দিব দিব কিন্তু প্ৰথমে মোক এইখিনি জানিব লাগে সেই মানুহজনক চাই মই এইটো সুধিম সুধিব বিচাৰিছোঁ যে তেওঁ কিয় মাৰিলে মোৰ সন্তানক কিবা দুখ কৰিছিলে মোক ক'ব লাগিছিলে দেশৰ পুলিচ আছে পুলিচক ক'ব লাগিছিলে তেওঁলোকে নিজে মাৰিবলৈ কোনে অধিকাৰ দিলে তেওঁলোকক লক্ষণীয়ভাৱে SIT আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ফাইজানৰ মৃত্যুক লৈ আৰম্ভণিৰে পৰা উদ্বিগ্ন আছিল মুখ্যমন্ত্ৰী এই ৰহস্যজনক মৃত্যুৰ সঠিক তদন্তৰ আহ্বান জনাই 2022 চনৰ 20 অক্টোবৰতো পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ পত্ৰ প্ৰেৰণ কৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লক্ষণীয় হ'ব মুখ্যমন্ত্ৰীৰ পত্ৰৰ পিছত মমতা বেনাৰ্জীয়ে ফাইজান হত্যাকাণ্ডক কিমান গুৰুত্ব সহকাৰে লয় ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট